নমস্কাৰ আপুনি চাই আছে খবৰ এট নিউজ 18 ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী আৰু বাতৰিত আৰম্ভণিতে জনা এটা ব্ৰেকিং নিউজ ৰাজ্যত আৰু এজন কৰোনা আক্ৰান্তৰ মৃত্যু মৃত লোকজন গুৱাহাটীৰ মালিগাঁৱৰ সুশাৱন দত্ত জ্বৰ কাহত আক্ৰান্ত হৈ আছিল সুশাৱন দত্ত দুদিন পূৰ্বে মৃত্যু হৈছিল লোকজনৰ নিজ গৃহতে মৃত্যু হৈছিল সুশাৱন দত্তৰ মৃত্যুৰ এদিন পূৰ্বে স্বাব পৰীক্ষা কৰোৱাইছিল সুশাৱন দত্তই মৰ্গত ৰখা হৈছিল দত্তৰ মৃতদেহ আৰু সুশাৱন দত্তৰ স্বাব পৰীক্ষাৰ ফলাফলত আহিল পজিটিভ তেওঁৰ পত্নীও আক্ৰান্ত হৈছে কোভিড-19ত ৰাজ্যত আৰু এজন কৰোনা আক্ৰান্তৰ মৃত্যু মৃত লোকজন গুৱাহাটীৰ মালিগাঁৱৰ সুশাৱন দত্ত জ্বৰ কাহত আক্ৰান্ত হৈ আছিল লোকজন দুদিন পূৰ্বে মৃত্যু হৈছিল লোকজনৰ নিজ গৃহতে মৃত্যুমুখত পৰিছিল সুশাৱন দত্তৰ জ্বৰ কাহত আক্ৰান্ত হৈ থকাৰ বাবে মৃত্যুৰ পূৰ্বে স্বাব পৰীক্ষা কৰোৱাইছিল সুশাৱন দত্তই আৰু সম্প্ৰতি মৰ্গত ৰখা হয় দত্তৰ মৃতদেহ আনহাতে সুশাৱন দত্তৰ স্বাব পৰীক্ষাৰ ফলাফলত পজিটিভ অহাৰ পিছতেই এতিয়া আতংক বিৰাজ কৰিছে সমগ্ৰ অঞ্চলটোত আনহাতে তেওঁৰ পত্নীও কোভিড-19ত আক্ৰান্ত হোৱা বুলি জানিব পৰা হৈছে আৰু ইয়াকে লৈ ৰাজ্যত কোভিড-19ত আক্ৰান্তৰ সংখ্যা 15জনলৈ বৃদ্ধি পালে মালিগাঁৱৰ সুশাৱন দত্ত নামৰ লোকজনৰ মৃত্যু হৈছে কোভিড-19ত আক্ৰান্ত হৈ এয়া শেহতীয়া খবৰ মৃত্যুৰ শেহতীয়া খবৰ ৰাজ্যত কোভিড-19ত আক্ৰান্ত হৈ সুশাৱন দত্ত নামৰ মালিগাঁৱৰ লোকজনৰ মৃত্যু হৈছে অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সংবাদদাতা পাৰ্থ হাজৰিকাৰ সৈতে পাৰ্থ জনাওক সবিশেষ খবৰ সুশাৱন দত্ত বুলি নামৰ লোকজন তেওঁ মৃত্যু হৈছে আজি কিছুদিন পূৰ্বে ব্যক্তিজন জ্বৰ কাষত আক্ৰান্ত হৈছিল দীৰ্ঘদিন ধৰি তাৰ ফলত তেওঁ গোটেই স্বাস্থ্য পৰীক্ষা কৰিবৰ পৰা পানী এঠাইত আহিছিল আৰু তেওঁ মৃত্যুৰ পাছত যিহেতু তেওঁ জি এম চি কিছুমান লৈ যোৱা হৈছিল আৰু তেওঁ দেশত কৰোণা আছে বা নাই সেয়া পৰীক্ষা কৰা হৈছিল কিন্তু তাৰ পাছতে এক সঞ্চালকৰ খবৰ আহিছিল কিন্তু তেওঁৰ দেহত কোনো কৰোণা পজিটিভ ওলাই ইতিমধ্যে তেওঁৰ পত্নীও আক্ৰান্ত হৈছে সেই কৰোণাৰ লগতে গতিকে ক'ব লাগিব যে পাৰ্থ এই মুহূৰ্তত জানিব বিচাৰিম কিমান দিনৰ পৰা তেওঁ জ্বৰ কাহত আক্ৰান্ত হৈ আছিল তেওঁৰ বয়স কিমান মালিগাঁৱৰ কোনটো অঞ্চলৰ বাসিন্দা সুশাৱন দত্ত হয় নিশ্চিতভাৱে তেওঁ মালিগাঁৱৰ ভূপেলাৰ ওচৰত তেওঁ বসবাস কৰে আৰু তেওঁৰ বয়স প্ৰায় 62 বছৰ আছিল আৰু তেওঁ দীৰ্ঘদিন ধৰি জ্বৰ কাহ বা কৰোণা যিখিনি বেমাৰ আছিল আনুষংগিক বেমাৰত তেওঁ আক্ৰান্ত হৈ আছিল যাৰ ফলত তেওঁ পাণ্ডু আছিল গৈ নিজে স্বাস্থ্য প্ৰদান কৰিছিল হয় পাৰ্থ কিবা ট্ৰেভেল হিষ্ট্ৰী আছিল লোকজনৰ নাই তেখেতৰ কোনো ধৰণৰ ট্ৰেভেল হিষ্ট্ৰী নাছিলে তেওঁ নিজ গৃহতে আছিলে যিহেতু তেওঁ বেমাৰত দীৰ্ঘদিন ধৰি ভুগি আছিলে গতিকে ক'ব লাগিব যে তেওঁ এক গণসংক্ৰমণৰ কথা আহি পৰিব পাৰে ইয়াত নিশ্চয়কৈ পাৰ্থ গণ সংক্ৰমণৰ ভয়াৱহতা এই মুহূৰ্তত গুৱাহাটী মহানগৰীত এই মুহূৰ্তত আপুনি জনাইছে পত্নীও আক্ৰান্ত হৈছে গতিকে এই মুহূৰ্তত স্বাস্থ্য বিভাগে কি তৎপৰতা গ্ৰহণ কৰিছে সমগ্ৰ অঞ্চলটোৰ ক্ষেত্ৰত হয় আহি পেলাই তেওঁ মৃতদেহটো লৈ গৈছিল আৰু বৰ্তমান তেওঁ যিহেতু পত্নীও কৰোণাত আক্ৰান্ত হৈছে গতিকে তেওঁ পত্নীটো যাৱতীয় যিখিনি যাৱতীয় যিখিনি তেওঁ চিকিৎসাৰ প্ৰয়োজন সেই চিকিৎসালয়তে তেওঁক লৈ গৈছে হয় পাৰ্থ ধন্যবাদ জনাইছো আপোনাক এই মুহূৰ্তত আৰু গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত আমি জনাইছো যে ভ্ৰমণ বৃত্তান্ত নথকা সুশাৱন দত্ত নামৰ প্ৰায় 62 বছৰীয়া লোকজন কোভিড-19ত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে কিছুদিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ আছিল দুদিন পূৰ্বে তেওঁৰ মৃত্যু হৈছিল জি এম চি এইচৰ মৰ্গত ৰখা হৈছিল সুশাৱন দত্তৰ মৃতদেহ আৰু সুশাৱন দত্তৰ পত্নীও বৰ্তমান কোভিড-19ত আক্ৰান্ত বুলি জানিব পৰা হৈছে আৰু ভ্ৰমণ বৃত্তান্ত নথকাকৈ এজনৰ পিছত আনজনলৈ কোভিড-19ৰ সংক্ৰমণ বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত আৰু শেহতীয়াকৈ মালিগাঁৱৰ 62 বছৰীয়া এই লোকজন মৃত্যু হ'ল কোভিড-19ত আক্ৰান্ত হৈ নিউজ 18ৰ বাতৰি প্ৰভাৱ লকডাউনৰ নিয়ম ভংগ কৰা 6জনক আটক কৰা হৈছে লখৰাত আটক কৰা হৈছে 6 পাচলি ব্যৱসায়ীক পাচলিসহ জব্দ কৰা হৈছে 4খনকৈ বাহন পানী যোগানৰ বাহনেৰে বিক্ৰী কৰিবলৈ আহিছিল পাচলি অবৈধ পাচলি বজাৰ উচ্ছেদ কৰে আৰক্ষীয়ে নীতি নিয়ম ভংগ কৰি বহিছিল পাচলিৰ বজাৰ আৰু এই বাতৰি সম্প্ৰচাৰ কৰা হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত আৰু আমাৰ বাতৰি পাছতেই আৰক্ষীৰ তৎপৰতাত উচ্ছেদ কৰা হয় এই অবৈধ পাচলিৰ বজাৰ লকডাউনৰ নীতি নিয়ম উলংঘা কৰি লখৰাত পাচলি ব্যৱসায় আৰম্ভ কৰিছিল কেইজনমান অসাধু ব্যৱসায়ীয়ে আৰু এই খবৰ লাভ কৰাৰ পাছতে আৰক্ষীয়ে তৎপৰতাৰে ইতিমধ্যে এই বজাৰ উৎখাত কৰাৰ লগতে 6 ব্যৱসায়ীক আটক কৰে আৰক্ষীয়ে পাচলিসহ জব্দ কৰা হৈছে 4খনকৈ বাহন পানী যোগানৰ অচিলাৰে পাচলি বিক্ৰী কৰিবলৈ আহিছিল এই ব্যৱসায়ীকেইজনে
অবৈধ পাচলি বজাৰ ইতিমধ্যে উচ্ছেদ কৰে আৰক্ষীয়ে নীতি নিয়ম ভংগ কৰি বহিছিল পাচলিৰ বজাৰ ইতিমধ্যে ঘৰে ঘৰে পাচলি যোগান ধৰা হ'ব বুলি ৰাজ্য চৰকাৰ প্ৰশাসনে ঘোষণা কৰিছে কিন্তু তাৰ পাছতো একাংশ অসাধু ব্যৱসায়ীয়ে পানী যোগানৰ অচিলা লৈ এনেদৰে অবৈধভাৱে পাচলিৰ বজাৰ বহাইছিল লখৰাত এই বাতৰি নিউজ এটিনত সম্প্ৰচাৰ হোৱাৰ পাছতে আৰক্ষীয়ে তৎপৰতাৰে উচ্ছেদ কৰে এই বজাৰ আন এক গুৰুত্বপূৰ্ণ খবৰ বন্ধ কৰি দিয়া হ'ল মঙলদৈ অসামৰিক চিকিৎসালয় মঙলদৈ চিভিলৰ তিনিগৰাকী চিকিৎসক আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত কৰোণাত আক্ৰান্ত হৈছে ডাক্তৰ যদুমণি কাকতি ডাক্তৰ বিনোদ কলিতা ডাক্তৰ হৰজ্যোতি ডেকা চিকিৎসক আক্ৰান্তৰ পাছতে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খন অপিডি বিভাগক নগৰীয়া চিকিৎসালয়লৈ স্থানান্তৰৰ ব্যৱস্থা গ্ৰহণ কৰা হয় তিনিজনকৈ চিকিৎসক আক্ৰান্ত হৈছে মঙলদৈ অসামৰিক চিকিৎসালয়ৰ আৰু যাৰ বাবে বন্ধ কৰি দিয়া হৈছে মঙলদৈ অসামৰিক চিকিৎসালয় মঙলদৈ চিভিলৰ তিনিগৰাকী চিকিৎসক ক্ৰমে ডাক্তৰ যদুমণি কাকতি ডাক্তৰ বিনোদ কলিতা আৰু ডাক্তৰ হৰজ্যোতি ডেকা আক্ৰান্ত হৈছে কোভিড নাইণ্টিনত আৰু এই চিকিৎসক তিনিগৰাকী আক্ৰান্ত হোৱাৰ পাছতে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খন আৰু অপিডি বিভাগক নগৰীয়া চিকিৎসালয়লৈ স্থানান্তৰ কৰা হয় আৰু আমি আপোনাক জনাই আহিছো যে আজিৰে পৰা মহানগৰীত কিছু শিথিল কৰা হৈছে লকডাউন কিন্তু প্ৰশাসনে জাৰি কৰা লকডাউনৰ নীতি নিৰ্দেশনাক ভৰিৰে মোহাৰিছে একাংশই মাস্ক পৰিধান নকৰাকৈ ওলাই আহিছে ভিৰ কৰিছে একাংশ লোকে নাই কোনো ধৰণৰ সামাজিক দূৰত্ব ইপিনে প্ৰশাসনৰ নিৰ্দেশনাক অমান্য কৰি ঠায়ে ঠায়ে বহিছে পাচলিৰ বজাৰ কৃষি বিপণন পৰিষদ আৰু কামৰূপ প্ৰশাসনে শাক পাচলিৰ দাম নিৰ্ধাৰণ কৰাৰ পাছতো অধিক দামত বিক্ৰী কৰি আছে অসাধু বেপাৰীয়ে আজিৰে পৰা কিছু শিথিল কৰা হৈছে মহানগৰীত লকডাউন গেলামালৰ দোকানসমূহ বিয়লি 4 বজালৈ খোলা থাকিব আৰু এনে সময়ছোৱাত একাংশ লোকে লকডাউনৰ নীতি নিয়ম উলংঘা কৰা পৰিলক্ষিত হৈছে লকডাউনৰ নীতি নিৰ্দেশনাক ভৰিৰে মোহাৰি একাংশই ওলাই আহিছে সামাজিক দূৰত্ব নমনাকৈ মাস্ক পৰিধান নকৰাকৈ ভিৰ কৰিছে একাংশ লোকে এই প্ৰশাসনৰ নিৰ্দেশনাক অমান্য কৰি ঠায়ে ঠায়ে বহিছে পাচলিৰ বজাৰ কৃষি বিপণন পৰিষদ আৰু কামৰূপ প্ৰশাসনে ইতিমধ্যে পাচলিৰ দাম নিৰ্ধাৰণ কৰি দিছে আৰু সেই নিৰ্ধাৰিত দামতকৈ অধিক দামত পাচলি বিক্ৰী কৰি আহিছে একাংশ অসাধু বেপাৰীয়ে দুলিয়াজানত দ্ৰুতবেগী বাহনে মহতিয়ালে এগৰাকী মহিলাক দ্ৰুতবেগী বাহনৰ খুন্দাত নিহত হৈছে মহিলাগৰাকী নিহত মহিলাগৰাকী ট্ৰিপলেং থাৰ্মেলৰ সমীপৰ দিব্যজ্যোতি বৰুৱা বাহনক খুন্দাত পথৰ দাঁতিত এটা খাৱৈত পৰিছিল মহিলাগৰাকী স্থানীয় ৰাইজে মহিলাগৰাকীক উদ্ধাৰ কৰাৰ পাছতে ভৰ্তি কৰোৱা হয় অইলৰ হস্পিটেলত অৱশ্যে চিকিৎসকে মৃত ঘোষণা কৰে বাহনক খুন্দাত আহত মহিলাগৰাকীক শোকাবহ পথ দুৰ্ঘটনা দুলিয়াজানত দ্ৰুতবেগী বাহনে মহতিয়াই থৈ গ'ল এগৰাকী মহিলাক দ্ৰুতবেগী বাহনৰ খুন্দাত নিহত হয় মহিলাগৰাকী নিহত মহিলাগৰাকী ট্ৰিপলেং থাৰ্মেলৰ সমীপৰ দিব্যজ্যোতি বৰুৱা বাহনৰ খুন্দাত পথৰ দাঁতিৰ এটা খাৱৈত পৰিছিল মহিলাগৰাকী স্থানীয় ৰাইজে মহিলাগৰাকীক উদ্ধাৰ কৰাৰ পাছতেই অইলৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল যদিও চিকিৎসকে মৃত ঘোষণা কৰে মহিলাগৰাকীক দিব্যজ্যোতি বৰুৱা নামৰ মহিলাগৰাকীৰ মৃত্যু হয় দ্ৰুতবেগী বাহনে খুন্দিয়াই থৈ যায় অৱশ্যে দ্ৰুতবেগী বাহনখনক কৰায়ত্ব কৰিব পাৰিছেনে নাই এই মুহূৰ্তত জানিব পৰা হোৱা নাই সেই খবৰ হস্পিটেলত মৃত্যুমুখত পৰে মহিলাগৰাকী হস্পিটেলত চিকিৎসকে মৃত ঘোষণা কৰে মহিলাগৰাকীক তীব্ৰবেগী বাহনক খুন্দাত দ খাৱৈত বাগৰি পৰিছিল মহিলাগৰাকী আৰু তাৰ পিছতে এই শোকাবহ ঘটনা সংঘটিত হয় দ্ৰুতবেগী বাহনক খুন্দাত শোকাবহভাৱে মৃত্যু খাবতি লয় এই মহিলাগৰাকীয়ে দিব্যজ্যোতি বৰুৱা মহিলাগৰাকীৰ নাম ইতিমধ্যে আমি জনাইছো মঙলদৈ অসামৰিক চিকিৎসালয়ৰ খবৰ তিনিগৰাকীকৈ চিকিৎসক কোভিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ পাছতে সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে চিকিৎসালয়খন আৰু এই সন্দৰ্ভত অধিক খবৰ আমাক জনাব মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তই
করোনা আক্রান্ত হয়েছে মঙ্গলদৈ অসামরিক চিকিৎসালয়ত তিনিগৰাকী চিকিৎসক। আমি দণ্ডাধীশ কেইটা উপস্থিত হয়েছে আর দেখ দৃশ্য চিকিৎসালয় বন্ধ করে দিয়া হয়েছে। আর দণ্ডাধীশের আমি জানি বিচারিম যেহেতু তিনিগৰাকী চিকিৎসক আক্রান্ত হয়েছে মঙ্গলদৈ অসামরিক চিকিৎসালয়। মূল কব লাগিব যে কোভিড নাইন্টিনের রিপোর্ট, এই রিপোর্টের মূল দায়িত্ব থাকা এজন আর যে ডক্টর চিকিৎসক আক্রান্ত হয়েছে, আমি তারপর জানি বিচার হবি আসলে কিমানগী ডক্টর আক্রান্ত হয়েছে। তিনজন আক্রান্ত হওয়া বলে আমি এটা রিপোর্ট পাইছো। আমার চিফ মেডিকেল হেলথ অফিসার ডক্টর যদুবনি কাকতিও তার ভিতর ইনক্লুডেড। আর এটা আমি সিভিলে শিফট করি ফর দেয়ার ট্রিটমেন্ট। আর তারপর ইয়াতে এটা বর্তমান মানে জেনারেল পাবলিকের এন্ট্রিটা রেস্ট্রিক্ট করা হয়েছে। আর যিনি মানুষ এক্সপোজ হয়েছিল সেই মানুষখিন সবখিন কালেক্ট করা হব আর মানে জায়গা স্যানিটাইজ করা হব। বিনোদ কলিতা কত কর্মরত? বিনোদ কলিতা জয়েন্ট ডিরেক্টর হেলথত বহে, কিন্তু ধর কিছু কামর কারণে সিভিলকেও আসে, সেইকারণে মানে চাব লাগবে কোনখিন এরিয়া সরজ্যোতি ডেকা হেৰি গাইনোকলজি ওয়ার্ডত কর্মরত আসলে বন্ধ করে মানে জেনারেল পাবলিকের এন্ট্রিটা রেস্ট্রিক্ট করা হয়েছে। জরুরীকালীন সেবা তো মানে যেটু স্থানান্তর করা হয়েছে এটা সেটু মানে এটা ইন্টারিম মেজার হিসাবে লওয়া হয়েছে, কিন্তু ধরো পার্মানেন্টলি কি করা হয় ফার্দার ডিসিশন হলে আমি গম পাম আর ডিসি স্যারের পর। যদুমণি কটকী হয় মেইনলি মানে চিফ মেডিকেল হেলথ অফিসারের গোটেখিনি চোয়া চিতা করেছিল আর কোভিডরও ইম্পর্টেন্ট হেৰি মানে একটা পজিশন হোল্ড করে আসছিল। এতিয়া তেওঁৰ জায়গাত ডক্টৰ বেৰিয়াক দিয়া হৈছে ফৰ্দাৰ আছিলে দণ্ডাধীশ। আৰু আমি দেখুৱাইছোঁ দৃশ্য যিহেতু মঙ্গলদৈ অসামৰিক চিকিৎসালয় ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। আৰু দেখুৱাইছোঁ কাম আছে ৰমেশে দেখুৱাইছে এয়া মঙ্গলদৈ অসামৰিক চিকিৎসালয়ৰ দৃশ্য। আৰু মঙ্গলদৈ অসামৰিক চিকিৎসালয় ইতিমধ্যে বন্ধ কৰি জৰুৰীকালীন সেৱাই হওক বা OPD ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। যিহেতু এই চিকিৎসালয়খনতে দায়িত্ব আছিলে এই তিনিগৰাকী চিকিৎসক। আৰু ইয়াৰ লগতে ক'ব লাগিব যে এগৰাকী প্ৰসূতি বিভাগৰ চিকিৎসক আছিলে আৰু আন যি দুগৰাকী চিকিৎসক আছিলে তেওঁ যেতিয়া স্বাস্থ্য সঞ্চালকৰ লগতে মঙ্গলদৈ অসামৰিক চিকিৎসালয় যিখন মূল চিকিৎসালয় এই চিকিৎসালয়খনৰ দায়িত্বত আছিলে চিকিৎসক দুগৰাকী। আমি কিছু সচেতন লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম যিটো ক্ৰমাৎ গণসংক্ৰমণৰ দিশে আগবাঢ়িছে মঙ্গলদৈ ক্ৰমাৎ গণসংক্ৰমণৰ দিশে আগবাঢ়িছে চিকিৎসক তিনিগৰাকী আক্ৰান্ত হ'লে এক ভয়ানক কাণ্ড বুলি ক'ব লাগিব। নহয় নিশ্চয় এক মানে দৰং জিলাবাসীৰ কাৰণে এক শংকিত হোৱাৰ কাৰণ, সেই গতিকে দৰং জিলা প্ৰশাসনে অতি তৎপৰ হ'ব লাগে। আৰু বৰ্তমান দৰং জিলাবাসী ৰাইজে বা মঙ্গলদৈ বাকী ৰাইজে সম্পূৰ্ণ লকডাউন বিচাৰিছে, গতিকে এই বিষয়সমূহ যাতে প্ৰশাসনে চাই ইয়াৰ সমান্তৰালভাৱে যি তিনিগৰাকী চিকিৎসকৰ কোভিড পজিটিভ পালে তেওঁলোকে ব্যক্তিগতভাৱেও প্ৰেক্টিচ কৰে, গতিকে ব্যক্তিগতভাৱে যি যি অঞ্চল ৰোগীৰ চাইছিলে সেইটোৱে কৈছোঁ তেওঁলোকে ৰোগী চাইছিলে আৰু য'ত ব্যক্তিগত তেওঁলোকৰ চেম্বাৰ আছিলে সেই অঞ্চলসমূহ কণ্টেইনমেণ্ট হ'ব লাগে আৰু তাৰে সেইসকল ব্যক্তি যাতে সব টেষ্ট কৰে। নিশ্চয়কৈ আমি উল্লেখ কৰিব লাগিব যে এগৰাকী নাৰ্ছৰ পৰা পাঁচগৰাকীলৈকে সংক্ৰমণ পাঁচগৰাকী লোকলৈকে সংক্ৰমণ হৈছিলে কোভিড নাইণ্টিন আৰু ইয়াৰ পিছতেই পাঁচগৰাকী লোক আক্ৰান্ত হৈছিলে। ইয়াৰ পিছত আৰু আজি দেখিবলৈ পোৱা গ'ল তিনিগৰাকী চিকিৎসক দায়িত্বত থকা চিকিৎসক আক্ৰান্ত হৈছে। আৰু লগে লগে আমি ক'ব লাগিব দৰং জিলাৰ উপায়ুক্তগৰাকী বৰ্তমান হোম কোৱাৰেণ্টাইন আছে, কাৰণ যি দৰং জিলাৰ উপায়ুক্তৰ পিয়েৰ একগৰাকী কোভিড পজিটিভ আক্ৰান্তৰ সংস্পৰ্শলৈ আহিছিল। আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা গৈছে মঙ্গলদৈ লগতে দৰং জিলাত এক আতংক বিৰাজ কৰিছে আৰু সকলোৱে এই যি লকডাউন দিয়া হৈছে বা যি নীতি নিৰ্দেশনা দিয়া চৰকাৰৰ ফালৰ পৰা মাস্ক পিন্ধে হওক বা সামাজিক দূৰত্বই হওক এইসমূহ যাতে সকলোৱে পালন কৰে তাৰ কাৰণে সচেতন মহলে দাবী উত্থাপন কৰিছে, অন্যথা ভয়াৱহ পৰিস্থিতি হ'ব পাৰে মঙ্গলদৈত। মহানগরীত শাক পাচলি খুচুরার দাম নির্ধারণ করা হয়েছে। কৃষি বিপণন পরিষদ আর কামরূপ প্রশাসনের বৈঠকত নির্ধারণ করা হয় দাম। ঘরে ঘরে পাব শাক পাচলি, ঘরে ঘরে পাব ফল মূল, ব্যাপারী হোম ডেলিভারি দিব শাক পাচলি তথা ফল মূল। সোমবার আর বুধবার হোম ডেলিভারি ব্যবস্থা গ্রহণ করা হয়। কোনবিধ পাচলি কিমান দাম ইতিমধ্যে নির্ধারণ করে দিয়া হয়েছে আর সেই অনুসরণ প্রতি কিলো জিকা 35 টাকা নির্ধারণ করা হয়েছে। প্রতি কিলো কোমরার দাম হয়েছে 30 টাকা, প্রতি কেজি পটল 30 টাকা, লেচেরা প্রতি কেজিত 40 টাকা, তিতা কেরেলা প্রতি কেজিত 40 টাকা, রঙালাও প্রতি কেজিত 20 টাকা, ভেন্ডি প্রতি কেজিত 30 টাকা, বন্ধাকবি প্রতি কেজিত 30 টাকা আর ইত্যাদি কাই মুহূর্তে টিভি টিভির পর্দাত আপনি প্রত্যক্ষ করেছে। জলকীয়া প্রতি কেজি নির্ধারণ করা হয়েছে 60 টাকার দরত, গাজর প্রতি কেজি 90 টাকা, বিন প্রতি কেজি 90 টাকা, ভোল প্রতি কেজিত 30 টাকা, তিয়ঁহ প্রতি কেজি 30 টাকা, প্রতি কেজি পানিলাও 35 টাকা, কেঁচা মটর 85 টাকা, কাজি নেমু এটা 3 টাকা, বেঙেনা প্রতি কিলোত 40 টাকা, ভাত কেরেলা প্রতি কিলোত 46 টাকা, ধনিয়া এমুঠিত 5 টাকা, ক্যাপসিকাম প্রতি কেজিত 80 টাকা, নতুন আলু প্রতি কেজিত 30 টাকা, বিলাহী প্রতি কেজি 50 টাকা, ওলকবি প্রতি কেজি 40 টাকা,
প্রতি কেজি কচু 40 টাকা স্কোয়াস প্রতি কেজি 50 টাকা মূলা প্রতি কেজি 30 টাকা গন্ধলি প্রতি কেজি 32 টাকা আর ধনজলি প্রতি কেজি 30 টাকা কই নির্ধারণ করা হয়েছে আর মহানগরবাসীয়ে ঘরতে লাভ করিব শাক পাচলি তথা ফলমূল ইতিমধ্যে সোমবার আর বুধবার হোম ডেলিভারি ব্যবস্থা গ্রহণ করেছে কৃষি বিপণন পরিষদ আর কামরূপ মহানগর জেলা প্রশাসনে রাজ্যত ভয়াবহ রূপ বৃদ্ধি পাইছে মারাত্মক কোভিড 19 সংক্রমণ শেহতীয়াক 500 ঘর বৃদ্ধি পাবলে ধরেছে করোনা আক্রান্তর সংখ্যা দেওবারে করোনাত আক্রান্ত হয়েছে মুঠ 735 গড়ি লোক ইয়ারে 552 গড়ি করোনা আক্রান্ত হয়েছে গুয়াহাটির মহানগরীত অধিক দ্রুত গতির বৃদ্ধি পাবলে ধরেছে গণ সংক্রমণ গুয়াহাটি মহানগরীতে পর্যন্ত কোভিড 19 আক্রান্ত হয়েছে মুঠ 3293 গড়ি লোক রাজ্যত 11736 গড়ি লোক বৃদ্ধি পাইছে কোভিড 19 আক্রান্ত সংখ্যা অবশ্যে আরোগ্য হয়ে ঘরলে উভতিছে 7433 গৰাকী করোনা আক্রান্ত এই পর্যন্ত চিকিৎসাধীন হয়ে থাকা কোভিড 19 আক্রান্ত রোগীর সংখ্যা হয়েছে 4286 গৰাকী আর এই মুহূর্তত আমি জানাও যে শেহতীয়া খবর মালিগাঁওত এজন লোকের মৃত্যুকে ধরে বর্তমান রাজ্যত আক্রান্ত করোনাত আক্রান্ত হয়ে মৃত্যু হওয়া লোকের সংখ্যা 15 গৰাকীলৈ বৃদ্ধি পাইছে বঙাইগাঁওত কোভিড 19 আক্রান্ত হয়েছে এটি দেড় মহিয়া শিশু যোগী গোপার বালাপাড়াত আক্রান্ত এটি কনমানি মাতৃ শিশু সহ দুইকে প্রেরণ করা হয়েছে গুয়াহাটিলৈ দেওবারে বঙাইগাঁওত করোনা আক্রান্ত হয়েছে 17 লোক ইয়ারে 13 যোগী গোপা অঞ্চলের করোনাত আক্রান্ত হয়েছে যোগী গোপা থানার এজন কনিষ্ঠবল জেলাখনতে পর্যন্ত সর্বমুঠ আক্রান্তর সংখ্যা 148 জন ইয়ারে বর্তমান চিকিৎসাধীন হয়ে আছে 65 কোভিড 19 আক্রান্ত লোকশিল্পী সকলৰ অন্যতম সামগ্রী হৈছে দুতাৰা আৰু ডগৰ এই হেৰাই যাবলৈ ধৰা সামগ্রী দুবিধ লকডাউনৰ সময়ত নিৰ্মাণ কৰি আছে টংলা ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী নৰেন ডেকাই দুতাৰা আৰু ডগৰ তেওঁ আগতেও নিৰ্মাণ কৰিছিল কিন্তু স্কুলত কৰ্মৰত হোৱা হেতুকে সেই কাম বাদ দিবলগীয়া হৈছে লকডাউন আৰম্ভ হোৱাৰ পাছত তেওঁ আকৌ দুতাৰা আৰু ডগৰ নিৰ্মাণ কৰিবলৈ হাতত লৈছে এতিয়া 50টাতকৈ অধিক দুতাৰা আৰু ডগৰ নিৰ্মাণ কৰি আছে এটা দুতাৰাত 1000 টকা আৰু এটা ডগৰত 300 টকা দৰত বিক্ৰী কৰা হয় সাহক আমাৰ সংবাদদাতা ৰিপুঞ্জয় নাথৰ এক বিশেষ প্ৰতিবেদন লোকশিল্পীসকলৰ এক অন্যতম সামগ্ৰী হ'ল দুতাৰা আৰু ডগৰ আৰু সেই দুতাৰা আৰু ডগৰ টংলাৰ নিবাসী নৰেন ডেকা নামৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনে সজাই আছে বনাই আছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এইদৰে তেওঁ দুতৰা নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে আৰু এই দুতৰা যিহেতু নতুন যুৱচামে দুতৰা কি বস্তু তেওঁলোকে কিছু কিছু পাহৰি গৈছে আৰু সেয়ে তেওঁ এটা প্ৰয়াস কৰিছে যিহেতু তেওঁ চাকৰি কৰাৰ সময়ত তেওঁ দুতৰা সজাব সময় নাপায় বা বনাব সময় নাপায় গতিকে তেওঁ যিহেতু লকডাউনত প্ৰায় 3 মাহতকৈ অধিককাল তেওঁ লকডাউন পালে আৰু সেই সময়তে ইতিমধ্যে তেওঁ নৰেন ডেকাই দুতৰা সজাব আৰম্ভ কৰিছে যিহেতু তেওঁ আগতেও সজাইছিলে মোৰ লগত এই মুহূৰ্তত নৰেন ডেকা আছে তেওঁৰ পৰা মই জানিব এইটো যেতিয়াৰ পৰা লকডাউন হৈছে তেতিয়াৰ পৰাই বনাইছোঁ আৰু স্কুলতো যাব নালাগে নহয় কাৰণে এনেই বহি ঘূমি থকাতকৈ সেইটো এইকাৰণে দুতৰাকৈ বনালোঁ আগতে বনাইছিলোঁ মই সৰুতে তাৰপিছত যেতিয়া চাকৰি পাইছিলোঁ তাৰপিছত এইগিলা আৰু বাদ দিলোঁ এতিয়া সোমাই পালোঁ 2-3 মাহ ধৰি সেইকাৰণে দুতৰাকৈ বনাই আছোঁ আৰু ডগৰো বনাইছোঁ আৰু দুতৰাবিলাকৰ দাম কিমান নিৰ্ধাৰণ কৰিছে আৰু ডগৰৰ কিমান দাম নিৰ্ধাৰণ কৰিছে এইটো দুতৰাটো 1000 কৰি দিছোঁ আৰু ডগৰটো 300 কৰি দিছোঁ হয় এতিয়ালৈকে আপুনি কিমান বিক্ৰী কৰিলে 40-50টামান হ'ব বিক্ৰী কৰা আৰু এনেই আৰু 30টামান আছে হয় বনাই আছোঁ আৰু এই এইখিনিও বিক্ৰী কৰিব লাগি পাৰিম এইটো মূলত কি কি কাঠেৰে বনোৱা হয় এইটো ছাতিয়ান আৰু গামৰি হয় যিহেতু এটা কথা ক'ব লাগিব যে এই দুতৰা বা ডগৰ নতুন চামৰ যিটো আমাৰ নতুন যুৱচাম আহিছে তেওঁলোকে প্ৰায় এইটো নিষেধ হৈ গৈছে বা লোক সংগীতৰ ওপৰত তেওঁলোকৰ হেৰি হৈছে মানে কি বস্তু তেওঁলোকে কিছু কিছু সংখ্যকে নাজানা হৈ গৈছে এই দুতৰাটোৱে কিছু পৰিচয় কৰি দিব নেকি হয় এইটো এতিয়া পৰম্পৰা আগৰ পৰা এইটো থলুৱা বাদ্য এই ডগৰ দুতৰা আজিকালি ল'ৰা ছোৱালীয়ে বুজিয়ে নাপায় কি হেৰি আজিকালি গীতা চিতাৰহে জানে কিন্তু দুতৰা যি বা ডগৰ এটা যি বা একতাৰা কিহক বোলে সেইগিলাটোৱে নাজানেই এতিয়া কালে
সেইকাৰণে মই পৰম্পৰা হেৰিটো ৰাখি এইটো বনাইছোঁ আৰু হয় হয় যিহেতু এই বস্তুটো আচলতে নিঃশেষ হোৱাৰ পথত গতিকে তথাপিও এক তেওঁ বিচাৰি উলিয়াইছে আচলতে গুৱাহাটী বা ক'ৰবাৰ দূৰৰ পৰা গৈ হ'লেও তেওঁ তাৰবিলাক কিনি আনিব আনি এই অঞ্চলৰ লোকসকলৰ লগতে ওদালগুৰি জিলাৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে তেওঁ দুটৰা যোগান ধৰিছে আৰু নতুন চামৰ মাজত আচলতে দুটৰা কি বস্তু চিনাকি দিবলৈ এক প্ৰয়াস কৰা পৰিলক্ষিত হৈছে। গুৱাহাটীৰ লকডাউনৰ আজি দ্বিতীয়টো সপ্তাহ। আজিৰে পৰা মহানগৰীত শিথিল কৰা হৈছে লকডাউন। মহানগৰীত আজিৰে পৰা শুকুৰবাৰলৈ খুলিব পাৰিব অকলশৰীয়াকৈ থকা গেলামালৰ দোকান। 11 বজাৰ পৰা দোকান খোলাৰ পাছতে ভিৰ হোৱা পৰিলক্ষিত হৈছে ইতিমধ্যে মহানগৰীৰ বিভিন্ন প্ৰান্তত। ইতিমধ্যে আমি জনাইছোঁ যে শুকুৰবাৰলৈ বিয়লি 4 বজা পৰ্যন্ত গেলামালৰ দোকানসমূহ খুলিব পাৰিব, কিন্তু এই ক্ষেত্ৰত কিছু নিৰ্দেশনা জাৰি কৰা হৈছে। অকলশৰীয়াকৈ থকা গেলামালৰ দোকানহে খুলিব পৰা হ'ব আৰু ইতিমধ্যে মহানগৰীৰ দোকানসমূহত গ্ৰাহকৰ ক্ৰমাৎ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আজিৰে পৰা শুকুৰবাৰলৈ খুলিব পাৰিব অকলশৰীয়াকৈ থকা গেলামালৰ দোকান। 11 বজাৰ পৰা দোকান খোলাৰ পাছতে ভিৰ হোৱা পৰিলক্ষিত হৈছে মহানগৰীৰ বিভিন্ন প্ৰান্তত। অৱশ্যে 5 জুলাইৰ পিছত পুনৰ 7 জুলাইতহে খুলিব পাৰিব পাইকাৰী গেলামাল দোকান। এই ক্ষেত্ৰত আমি জনাইছোঁ পাইকাৰী গেলামাল দোকান খোলাৰ সময় নিৰ্ধাৰণ কৰা হৈছে দিনৰ 12 বজাৰ পৰা সন্ধিয়া 6 বজালৈ। ইপিনে আজিৰে পৰা দুদিনৰ বাবে আৰম্ভ কৰা হৈছে শাক পাচলি ফল মূলৰ হোম ডেলিভাৰী ব্যৱস্থা। আজি আৰু 8 জুলাইত বেপাৰীয়ে ঘৰে ঘৰে গৈ বিক্ৰী কৰিব পাৰিব শাক পাচলি আৰু ফল মূল, কিন্তু হোম ডেলিভাৰীৰ সময় পুৱা 8 বজাৰ পৰা দিনৰ 2 বজালৈ নিৰ্ধাৰণ কৰা হৈছে। আনহাতে পদপথত খুলিব নোৱাৰিব কোনো দোকান। লকডাউনৰ নতুন নিৰ্দেশনা ভংগ কৰিলে বিহিত ব্যৱস্থা ল'ব আৰক্ষী প্ৰশাসনে। এখন অবত অধিক খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সতীৰ্থ সাংবাদিক গুঞ্জন কলিতাৰ সৈতে। গুঞ্জন, 11 বজাৰ পৰা 4 বজালৈ গেলামালৰ দোকানসমূহ খোলা হ'ব আজিৰে পৰা শুকুৰবাৰলৈ। এই মুহূৰ্তৰ পৰিৱেশ আমাক দেখুৱা কোন স্থানত আপুনি উপস্থিত আছে? হয়, মই উপস্থিত আছোঁ গণেশগুৰিত আৰু ইতিমধ্যে গেলামাল দোকানসমূহ খোল খাইছে গুৱাহাটী মহানগৰীত লকডাউনৰ মাজতে, কিন্তু বান্ধি দিয়া হৈছিল সেই নিয়মহে ইয়াত দেখিবলৈ পোৱা যোৱা নাই। কাৰণ ইমান দিন ধৰি দোকান পোহাৰ বন্ধ আছে, সকলোৰে সামগ্ৰীৰ অভাৱ নিশ্চয়কৈ হৈছে, কিন্তু তাৰ মাজতে এটা বাৰে বাৰে নিৰ্দেশনা দিয়া হৈছিল যে গুৱাহাটী মহানগৰীত যি হাৰত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি হৈছে তাৰ প্ৰতি লক্ষ্য ৰাখি যাতে সকলোৱে মাস্ক পৰিধান কৰে, সকলোৱে যাতে সামাজিক দূৰত্ব বজাই ৰাখে, সেয়া নিৰ্দেশনা আছিল। কিন্তু গুৱাহাটী মহানগৰীত সেই যি নিৰ্দেশনা আছিল তাক কিন্তু পালন কৰা দেখিবলৈ পোৱা যোৱা নাই। অভাৱ হৈছে নিশ্চয়কৈ, খাদ্য সামগ্ৰীৰ অভাৱ হৈছে, তাৰ বাবে জনসাধাৰণ ওলাই আহিছে ৰাজপথলৈ, দোকানলৈ আহিছে আৰু আহি তেওঁলোকে সামগ্ৰী ক্ৰয় কৰিছে। কিন্তু সেই সামগ্ৰী ক্ৰয় কৰাৰ সময়ত যিখিনি সাৱধানতা সুৰক্ষা তেওঁলোকে ল'ব লাগিছিল সেয়া কিন্তু লোৱা দেখিবলৈ পোৱা যোৱা নাই, সেয়া লোৱা দেখিবলৈ পোৱা যোৱা নাই। আৰু মোৰ এটা আমাৰ নিউজ 18ৰ জ্যেষ্ঠ সাংবাদিক তপন ডাঙৰীয়া আছে, মই তেওঁৰ পৰা তপন তালুকদাৰ ডাঙৰীয়াৰ পৰা এই সম্পৰ্কে ল'ম যে আপুনি আহিছে গুৱাহাটীত, দেখিছে যে আজিৰ পৰা গেলামালসমূহ খুলি দিয়া হৈছে, কিন্তু যি নিয়মসমূহ বান্ধি দিয়া হৈছিল সেয়া কিন্তু পালন কৰা দেখিবলৈ পোৱা যোৱা নাই। আৰু এই যে আমি লকডাউনত থাকিলোঁ সেয়াতো ধূলিচ্ছা ধৰি গ'ল। হয়, তেনেকুৱাই হৈছে, কিন্তু মই কেইখনমান দোকানত দেখিছোঁ তেওঁলোকে খুব ধুনীয়াকৈ লকডাউনটো মানিছে, ৰাউণ্ড চাৰ্কল দি পেলাই গ্ৰাহকক শাৰী পতাই বস্তু বিক্ৰী কৰিছে আৰু হেণ্ড চেনিটাইজাৰ, হেণ্ড গ্লভছ সকলো ব্যৱহাৰ কৰিছে। কিন্তু ক'ৰবাত ক'ৰবাত সেইটো দেখিবলৈ পোৱা নাই, মই নিজে বজাৰ কৰিবলৈ আহি তেনেকুৱা এটা অভিজ্ঞতা হৈছে। এতিয়া আপুনি বজাৰ কৰিবলৈ আহিছে, আপুনি ভিতৰত কি সাহসত প্ৰৱেশ কৰিব? মই লাইনত আছিলোঁ, লাইনটো এটা সময়ত ঠিকে আছিলে, অলপমান পিছতে লাইনটো খেলিমেলি হৈ গ'ল আৰু মই যি চাৰ্ফ কিনিবলৈ আহিছিলোঁ মই চাৰ্ফ ল'বলৈ এতিয়া সাহস কৰিব পৰা নাই। গতিকে এয়া হৈছে সমস্যা। আৰু যেতিয়া পূৰ্বতে লকডাউন যেতিয়া দিয়া হৈছিলে দোকানসমূহত আপোনালোকে দেখিছিলে যে কিছুমান ৰাউণ্ড ৰাউণ্ড এনেকৈ ঘৰ কৰি দিয়া হৈছিলে যাতে দূৰত্ব বজাই ৰাখি সকলো যাতে থিয় হ'ব পাৰে, কিন্তু এইবাৰ তেনে দৃশ্য সকলোতে দেখিবলৈ পোৱা যোৱা নাই। এয়া মই দেখুৱাইছোঁ যে আলু পিঁয়াজ সকলোৱে সংগ্ৰহ কৰিছে। আমি জানো যে লকডাউনৰ পূৰ্বে আলুৰ নাটনি হৈছিল, সামগ্ৰীৰ জুই চাই দাম হৈছিল আৰু তাৰপিছত এতিয়া আলু উপলব্ধ হৈছে, কিন্তু সেই আলু পিঁয়াজ আদি বজাৰ কৰিবলৈ যাওঁতে যি দূৰত্ব তেওঁলোকে বজাই ৰাখিব লাগিছিল সেয়া কিন্তু ৰখা ইয়াত পৰিলক্ষিত হোৱা নাই। মই আন আন লোক আছে তেওঁলোকৰ পৰা মন্তব্য ল'ম। আপুনি বজাৰ কৰিবলৈ আহিছে, ক'ৰ পৰা আহিছে? ইয়াৰ পৰা, কছাৰী বস্তিৰ পৰা আহিছে। আপুনি দূৰত্ব বজাই ৰাখি ইয়াত থিয় হৈছে, কিন্তু ভিতৰত যদি আপুনি পৰিৱেশটো চায় কি সাহসত আপুনি এতিয়া ভিতৰত প্ৰৱেশ কৰিব? এইটো কথা হৈছে, এতিয়া মানুহবিলাকে মানে নামানি আৰু, কোনো পধ্যে নামানে। মই আন আন লোকসকল আছে, আপোনালোকে দূৰত্ব বজাই ৰাখি ইয়াত থিয় হৈছে, এতিয়া ভিতৰত দেখিছে যে অসংখ্য মানুহ তাত সকলোৱে ভিৰ কৰিছে, কি ক'ব? দায়িত্ব কাৰ? কি কওঁ, এইটো নিজে নিজে বস্তুটো পালন কৰিব লাগে, বস্তুটো নিজে যদি নকৰে এইটো
এয়া হৈছে গুৱাহাটী মহানগৰীৰ আজিৰ দৃশ্য। আৰু গুৱাহাটী মহানগৰীত ইতিমধ্যে 11 বজাৰ পৰা গেলামালসমূহ খোলাৰ নিৰ্দেশনা দিয়া হৈছিল যদিও আন আন অঞ্চলত কিন্তু 9 বজাৰ লগে লগে 9:30 বজাৰ লগে লগে দোকান বহিছে, বজাৰ বহিছে আৰু আৰক্ষীয়ে ইতিমধ্যে কেইবাগৰাকী লোকক গ্ৰেপ্তাৰো কৰিছে আইন ভংগ কৰাৰ বাবে। আনকি এটা নিৰ্দেশনা আছিল যে কোনো বাইক লৈ ওলাই আহিব নালাগে, গাড়ী লৈ ওলাই আহিব নালাগে, ওচৰতে থকা গেলামাল দোকানত সামগ্ৰী ক্ৰয় কৰিব লাগে। কিন্তু একাংশই বাহন লৈ ওলাই আহিছে আৰু সেই বাহন লৈ ওলাই আহি তেওঁলোকে আটক হ'বলগীয়া হৈছে, বাহনকেইখন তেওঁলোকৰ জব্দ কৰা হৈছে, সেই দৃশ্য আমি দেখুৱালোঁ। কিন্তু এতিয়া এই দৃশ্যই নিশ্চয়কৈ এতিয়া সকলোৰে চিন্তা বৃদ্ধি কৰিব যে গুৱাহাটী মহানগৰীত আক্ৰান্তৰ সংখ্যা যিমান বৃদ্ধি পাইছে সিমান কিন্তু সচেতনতাৰ অভাৱ হোৱাহে দেখিবলৈ পোৱা গৈছে। হয়, ধন্যবাদ গুঞ্জন, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত। আৰু এনেদৰে একাংশ লোকৰ অবিবেচকী কাণ্ড এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে। দোকানসমূহ খোলা হৈছে যদিও সামাজিক দূৰত্ব একাংশই মানি চলা নাই। যে শাৰী পাতি সামগ্ৰী ক্ৰয় কৰাৰ নিয়ম বান্ধি দিয়া হৈছে সেয়া যেন মানি চলা নাই। সামাজিক দূৰত্ব বা মাস্ক একাংশই পৰিধান কৰা পৰিলক্ষিত হোৱা নাই। 11 বজাৰ পৰা খোল খাইছে গেলামালৰ দোকানসমূহ আৰু এই ক্ষেত্ৰত খোজ কাঢ়ি গৈ বজাৰ কৰিবলৈ আহ্বান জনাইছে মহানগৰবাসীক প্ৰশাসনে।